আজি আমাৰ উপস্থিত বিশেষমান ব্যক্তি আমাৰ ইউটিউবাৰ এক্সপাল ব্লগ হিমাংশু ডেকা এখন গোলাম গামোচাৰে মানে বহুতে 3 পেয়াৰৰ সাউন্ড টেষ্ট লাগে বুলি কৈ আছিল তো আজি ফাইনালি 3 পেয়াৰৰ সাউন্ড টেষ্ট গাইজ শুনি লওক আপোনালোকে হাই গাইজ তো কি খবৰ আপোনালোকৰ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল হেডছপাল ব্লগছ তো গাইজ থাম্বনেল চাই তো গমে পাইছে আপোনালোকে মানে আজি আমি সাউন্ড চেক কৰি আছো বিহুৰ কাৰণে আৰু বিহু বুলি একো লোৱাটো নহলে নতুন কিন্তু মই লৈ আহিছো এটা চাব পাৰে আপোনালোকে ডাইনেটেকৰ মাইক্ৰফোন লৈ আহিছো আৰু কিমান দাম দি ললো কিটা ললো বাৰু মই কম আপোনালোকক লাহে কৰি আৰু যোৱাকালি মানে মই গৈছিলো গুৱাহাটীত বক্সৰ কাৰণে তাৰ লৈ আহিছো চাব পাৰে আপোনালোকে YBS নে কি কয় এইটো চাব পাৰে আপোনালোকে YBS এইটোৰ একুৱেল লৈ আহিছোঁ এইটোৰ দাম পৰিছে 5,000 টকা তো আৰু লৈ আহিছোঁ মাইক্ৰফোনৰ জেক মই বনালোঁ কালি আছে ইয়াতে বনাই পেলাই থৈ দিছোঁ মই ইয়াতে এইটো প্লাষ্টিকটো দিছোঁ ধুনীয়াকৈ 5ডাল নে কেইডাল বনাই লৈছোঁ আৰু ধুনীয়াকৈ এতিয়া মাইক্ৰফোনটো মই আনবক্সিঙো কৰিম দেখাম আপোনালোকক আৰু আপোনালোককো যদি ভাল মাইক্ৰফোন লগা আছিল ছিংগাৰৰ কাৰণে তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে ডাইনেটেকৰ একদম বেষ্ট হয় মানে বহুতে ডাইনেটেক ইউজ কৰি আছে মানে ময়ে লাষ্ট আৰু ডাইনেটেকৰ মাইক্ৰফোন লোৱা মানুহ বেলেগে মানে বহুত বছৰৰ পৰা চলাই আছে ডাইনেটেক চবেই কৈ আছে ভাল ভাল বুলি তো সেইকাৰণে ময়ে ল'লোঁ আৰু আপোনালোকে যদি ইউজ কৰি আছে কমেণ্ট কৰি দিব গাইজ আৰু যিহেতু বহুতে কৈ আছিলে চাউণ্ড চেকৰ ভিডিঅ' এটা দিবি বুলি তো সেইকাৰণে ভাবিলোঁ ভিডিঅ' এটা বনাই লওঁ তো ইফালে চাব পাৰে আপোনালোকে ধুনীয়াকৈ লগাই আছোঁ এতিয়া এইফালে আৰু এতিয়া এক পেয়াৰ আমি ধুনীয়াকৈ লগাম তো আৰু কিবা কিবি বনাব লগা আছে বনাই লওঁ চাব পাৰে আপোনালোকে এইকেইদিন পূৰা লেতেৰা হৈ আছে মানে থৈ দিয়া আছিলতো বহুত দিন আৰু ইফালে চাব পাৰে আপোনালোকে এম্প্লিফায়াৰ কেইটা মোৰ এটা দুটা তিনিটা চাৰিটা পাঁচটা এম্প্লিফায়াৰ আছে আৰু গোটেইকেইটা পূৰা লেতেৰা হৈ আছে মুচিব লাগিব মানে এতিয়া ধুনীয়াকৈ আৰু মাইক্ৰফোনটো চাব পাৰে আপোনালোকে ডাইনেটেকৰ যিটো চিৰিজৰ হয় এইটো আৰু ইয়াৰ দামটো বাৰু কৈ দিওঁ আপোনালোকক 10,000 টকাত আপোনালোকে য'ত হ'লেও পাই যাব 10,000 টকা লয় আৰু এতিয়া ইফালে বক্সৰো কিবা কিবি তাৰ বনাব লগা আছে আৰু মই মাজতে মানে এইটো বনাই লৈছিলোঁতো এতিয়া এইটো থাকি যাব মানে সেইটো এতিয়া স্পীকাৰ খুলি সৰু বৰ্ডৰ কাৰণে তাৰ বনাই ল'ম এইটো মই আৰু এইফালে মানে 4খন তিৰপাল আছে একচুৱেলি ইয়াতে 18 নে কি কয় মডেলটো এতিয়া আছে ৰ'ব যোৱা বছৰো লৈছিলোঁ মই যোৱা বছৰ অকণমান দাম কম আছিল আৰু এইবাৰ দামটো বহুত বেছি দাম হৈ গ'ল যোনে যোনে মানে বক্সৰ কাম কৰি আছে কপাৰ তাঁৰ কিনি আছে বা এলুমিনিয়াম যিকোনো তাঁৰ কিনি আছে তিৰপাল কিনি আছে সিহঁতে গমে পায় বহুত বেছি দাম বাঢ়ি গৈছে আৰু ইফালে আছে জেক টু জেক আৰু কিবা কিবি আছে মই দেখাইছোঁ ৰ'ব আপোনালোকক এইখিনি লওঁতে গাইজ 1500 টকা নে কিমান গৈছে আৰু দুডাল ধুনীয়া তাঁৰ বনাই লৈছোঁ মই চাব পাৰে আপোনালোকে মানে স্নেক কেবল টাইপ ভাল লাগে মানে তাৰ কাৰণে বনাই লৈছোঁ স্নেক কেবলৰ নহয় দেই গাইজ কিন্তু তাঁৰটো স্নেক কেবলত থাকে মানে এনেকুৱা দেখাইছোঁ ৰ'ব ইফালে চাব পাৰে আপোনালোকে এইটো হ'ল এইটো স্নেক কেবলত থাকে মানে এই তাঁৰটোহে দেই এই তাঁৰটো বাকী ধুনীয়াকৈ বনাই লৈছোঁ দুডাল আছে চাব পাৰে আপোনালোকে এনেই লৈছোঁ আৰু বাকী ইয়াত আছে গোটেইকেইটা জেক টু জেক আছে ইয়াতে জেক টু জেক মানে আছে বহুত কেইডাল কেবল আছে মই হ'লেও এক পেয়াৰ লৈ আহিছোঁ লগা হৈ যাব পাৰে হঠাৎ আৰু মাজত কেতিয়াবা আৰু লগা হৈ গ'লে দৌৰা দৌৰি নকৰোঁ আছে গোটেইখিনি আৰু মই মানে মাইক্ৰফোনৰ ষ্টেণ্ড ল'ম বুলি ভাবিছিলোঁ কিন্তু লোৱা নহ'ল কাৰণ বহুত বেছি দাম হৈ গ'ল মই এইটো লগৰ পৰা খুজি লৈ আনিম আৰু লগা হ'লে যোৱা বছৰ মই 800 টকাত নে কিহত কিনিছিলোঁ GS-ৰ এইবাৰ 1100 গৈছে মানে বহুত বেছিয়ে যিকোনো বস্তু বহুত দাম কৈ আছে ফ্লেট কেছ দুটা লগা আছিল লোৱা নহ'ল এই দুটা তো ইয়াক কাৰ্টুনৰ লগতে ইউজ কৰি মানে তো ইফালে চাব পাৰে আপোনালোকে এম্প্লিফায়াৰ কেইটা অকণমান দেখাই দিওঁ আপোনালোকক এটা কৰি চাব পাৰে এইকেইটা হ'ল মোৰ এম্প্লিফায়াৰ আৰু হৰণৰ কাৰণে এইটো আৰু এটা হৰণৰ কাৰণে এম্প্লিফায়াৰ লৈ আনিব লাগিব এইটো আছে মানে সেইটো লগৰ পৰা লৈ আহিম মই একদিনৰ কাৰণে লগা আছে এটা তো এইটো আৰু কিনি নাথাকোঁ আৰু ইউজ কৰিম এনেকৈ আৰু ইফালে আছে কিবা কিবি মাইক্ৰফোনৰ তাৰ তো এইবিলাকো চেক কৰি থ'ব লাগিব মানে ভাল আছে নে বেয়া আছে নহ'লে বনাব লাগিবতো তো ইফালে আছে আমাৰ ভাস্কৰ হিমন্ত আৰু আছে কেইটামান বাহিৰত ওলাই গৈছে কিবা কিবি আনিবৰ কাৰণে পঠাই দিছোঁ আৰু ইফালে মই ঘৰতো কাম কৰি আছে মানে মই দোকানত আছিলোঁতো দোকানৰ পৰা আহিলোঁ আৰু এইফালে আমাৰ বমা কাম কৰিছে নে তো এতিয়া এইখিনি ধুনীয়াকৈ কানেকশ্যনবিলাক কৰি লওঁ কিবা কিবি কৰিব লগা আছে আৰু অহাকালিমান মানে জেনেৰেটাৰটো আনি থ'ব লাগিব জেনেৰেটাৰটো মানে কৈ থৈ দিয়া আছে বেলেগৰে হয় এইটো মানে মই একেবাৰে 6-7 দিনৰ কাৰণে আনিম আৰু না মোৰ তাত থাকিব তো কিলো স্কাৰৰে হয় 7.5 কিলোৰ আৰু ভাড়া বাৰু ক'ত আছে কি আছে কেনেকুৱা কি মাৰে সেইটো বাৰু পিছত দেখাম আপোনালোকক যদি পাৰোঁ মানে যদি যাব পাৰোঁ মই তো এতিয়া ধুনীয়াকৈ এইবিলাক মানে কানেকশ্যন কৰিব লাগিব কানেকশ্যনবিলাক কৰি লওঁ আৰু যদি পাৰোঁ ইয়াৰে কানেকশ্যনখিনিও আপোনালোকক দেখাব চেষ্টা কৰিম কেনেকুৱা কি কৰোঁ এনেই জাষ্ট চেকহে কৰি থ'ম আমি কেনেকুৱা হৈ আছে কোৱালিটিটো বা ক'ৰবাত চাউণ্ড কিবা প্ৰব্লেম হৈ আছে নেকি ক'ৰবাত মানে এই ল'ৰাটোৱে কৈ আছে অপাৰেটৰটোৱে এই 810টো অলপ ফাটি আছে বুলি কৈ আছে চাউণ্ডটো মানে কোনবাৰটোত আৰু এইটো চাই লওঁ কিবা জেকৰো প্ৰব্লেম হ'ব পাৰে চাউণ্ডৰটো হোৱা নাই মানে বক্সৰটো মোৰ মতে একো প্ৰব্লেম হোৱা নাই হৈছে যদি
অকণমান জেকৰ কিবা হৈ থাকিব পাৰে মানে তো ধুনীয়াকৈ এতিয়া আমি এবাৰ চেক কৰিম বজাম ধুনীয়াকৈ দেখাব আপোনালোকেও বাকী মাইক্ৰফোনবিলাকো চেক কৰি থৈ দিওঁ ভাল লাগিলে গাইজ লাইক আৰু কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব বহুত কষ্ট হয় গাইজ এইবিলাক চাউণ্ড উঠোৱা লগোৱা এইবিলাক কৰি থাকিলে নাই কি থাকলো হা কেনে হেমন্ত খবৰ ভাল না বিহু কেনে এইফালে আমাৰ আছে গগলং ভাই ইয়ে যাব হিৰাজ নমস্কাৰ নমস্কাৰ দি আৰু বাদে এইফালে আছে ভাস্কৰ আৰু এটা আমি অপাৰেটৰ মাতি পঠাইছোঁ আৰু এটা আহিছে সিও যাব মানে এদিন কোনোবাদিনাখন দুদিন আছে মানে একেলগে প্ৰগ্ৰেম 2 জেগাত একেলগে তো তাৰ কাৰণে আৰু এটা যাব ল'ৰা 3টা 4টা যাব আৰু তো এতিয়া ধুনীয়াকৈ চাওঁ ৰ'ব গাইছ বহুতখিনি কথা ক'লোঁ এতিয়া কানেকশ্যনখিনি দেখাম আপোনালোকক আৰু এতিয়া ইফালে ধুনীয়াকৈ এম্প্লিফায়াৰত বক্সৰ তাঁৰবিলাক কানেকশ্যন কৰোঁ তো মই দেখাম আপোনালোকক এটা কৰি তো ইফালেতো বহুত তাঁৰ হৈ গ'ল চাব পাৰে আপোনালোকে মাথাই ঘূৰাই যাব তো চাব পাৰে আপোনালোকে ইফালে এইটো এটা এম্প্লিফায়াৰ টপৰ কাৰণে এইটো ছিংগল বেছ বজাম এইটো ষ্টেঞ্জাৰৰ 5K চাব পাৰে আপোনালোকে এইটো এটা টপৰ কাৰণে আহোজা এলেক্সা 2000 আৰু এইটো এটা টপৰ কাৰণে DJ Series 2500 চাব পাৰে আপোনালোকে আৰু এইটো এটা ল'ৰ কাৰণে আৰু ইয়াৰ ছিটিংছবিলাক এনেকুৱাকৈ ৰখা হৈছে চাই ল'ব পাৰে আপোনালোকে তো গোটেইখিনি ধুনীয়াকৈ চাই লওক তো টপৰটো কেনেকুৱাকৈ ৰাখিছোঁ আৰু এইফালে এইটো এটা টপৰ আৰু এইটো ল'ৰ এইটো যেহেতু ছিংগল ল' বজাওঁ মই 1000 আৰু এইটো একচুৱেলি ডাবল ল' বজাব পাৰে মই 2100 জোৰা কাৰণ ইয়াতে 1900 নে 1800 ডে 4 ohmছত ই আৰু অভাৰলোড দিব পাৰে মানে কোনো প্ৰব্লেম নাই ছেম আহোজাৰ নিচিনা ই মানে কাম কৰে গৰম নহয় হিটচিং নহয় কি মজা হয় 5 চান্স ধুনীয়া ওলাই মানে ষ্টেঞ্জাৰ 5K আৰু ইফালে এটা টপৰ কাৰণে চাব পাৰে আপোনালোকে যিহেতু মনো কৰি বজাব লাগিব পেৰেল চাব পাৰে আপোনালোকে ধুনীয়াকৈ এতিয়া কানেকশ্যনখিনি দেখাই দিওঁ আপোনালোকক তো ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে আজি আপোনালোকে কিন্তু ভিডিঅ'টো চাব কমপ্লিট কৰি আপোনালোকৰ কাৰণে বনাইছোঁ যিহেতু আপোনালোকে বহুতে কৈ কানেকশ্যনবিলাক দেখাব বুলি তো কানেকশ্যনখিনি দেখাওঁতে কিন্তু অকণমান চোট লাগি যাব তো হ'লেও আপোনালোকে চাব ধুনীয়াকৈ দেখাম আপোনালোকক তো এইফালে চাব পাৰে আপোনালোকে এতিয়া বৰ্তমান টপৰ কাৰণে কানেকশ্যন কৰিছোঁ স্পীকাৰ ইয়াতে 2টা দি দিছোঁ এইটো হৈ গ'ল আৰু এতিয়া এইবিলাক ইয়াতে মানে জেকৰ কানেকশ্যন কৰিব বাকী আছে বাৰু জেকবিলাক কানেকশ্যন কৰিম আৰু ইফালে চাব পাৰে আপোনালোকে ইয়াতে এনেকুৱাকৈ লগাইছোঁ বাৰু স্পীকাৰ লগোৱা হোৱা নাই আৰু এটাটো খুলি গৈছে এইটো এতিয়া ইয়াতে লগাব লাগিব আৰু ষ্টেঞ্জাৰত একচুৱেলি স্পীকাৰেই বেষ্ট হয় এইবিলাক লগালে অলপ আৰ্থিং হৈ থাকে বডিত লাগি থাকে মানে তো এতিয়া ইটোও হৈ গ'ল এইটো ছিংগল ল' জোৰা দিছোঁ মই 1000 RCA মডেলৰ তো ইফালে টপৰ দিলোঁ আৰু ইফালে চাব পাৰে আপোনালোকে তো ইফালে এটা লগোৱা আছে এনেকুৱাকৈ স্পীকাৰ লগোৱা নাই বৰ্তমান তো ইফালে আৰু এটা স্পীকাৰ লগাই দিম তো এতিয়া এইটো টপ এইটো এটা হৈ গ'ল মানে আমি বৰ্তমান 3টা এম্প্লিফায়াৰৰ কানেকশ্যন কৰিলোঁ বাকী জেকবিলাকো ধুনীয়াকৈ কানেকশ্যন কৰাখিনি দেখাম আপোনালোকক আৰু ইফালে চাব পাৰে আপোনালোকে যিটো নেকি DJ Series 6000ত ইয়াতে ধুনীয়াকৈ 2টা ল' লগাই লৈছোঁ এইফালে এটা আছে ল' আৰু ইফালে এটা লগাই লৈছোঁ চাব পাৰে আপোনালোকে তো এতিয়া মানে ইয়াতে স্পীকাৰ লগোৱা নাই কিন্তু আমি স্পীকাৰে কানেকশ্যন কৰিম কিন্তু আজি বৰ্তমান লগাই থাকে সময় বহুত কম আছে বতৰো বেয়া তো তাৰ কাৰণে এনেকুৱাকৈ বৰ্তমান কানেকশ্যনখিনি কৰিলোঁ য'ত যেনেকৈ সুবিধাটো আছে আৰু এতিয়া আমি আৰু এটা টপৰ কানেকশ্যন আছে যিহেতু টপৰ আৰু এটা কানেকশ্যনটো কৰি দেখাই আছোঁ আপোনালোকক এইটো এটা স্পীকাৰ লগাই আছোঁ তো এইটো নতুন আমাৰ এলেক্সা 2000ত গৈছে আৰু এইটো চাব পাৰে আপোনালোকে তো এইটো হৈ গ'ল আৰু এতিয়া আমি মিক্সাৰৰ কানেকশ্যনটো কৰি আছোঁ তো ইফালে চাব পাৰে আপোনালোকে এইটো যিহেতু নতুন বনাই আনিছিলোঁ ধুনীয়া মজা লাগিছে তো এতিয়া এইটো কানেকশ্যন কৰিলোঁ আৰু এইটো নতুনটো দি দিলোঁ এইটোত তো ইফালে এটা দি দিলোঁ আৰু এটাটো দেখাই আছোঁ আপোনালোকক তো এইটো এটা মানে এইটো লেফ্ট ৰাইটৰ কানেকশ্যনটো কৰিলোঁ গ্ৰুপৰ কানেকশ্যনটো বৰ্তমান কৰা নাই আৰু এইটো হ'ল DJ 2500টো তো তলৰটো ইয়াতে দি ল'ম এইটো এটা দি ল'লোঁ কানেকশ্যন হৈ গ'ল আৰু এতিয়া আমি ল' কাৰণে কানেকশ্যন কৰিছোঁ ইফালে গ্ৰুপ 1ত দি দিলোঁ আৰু ইফালে DJ Series 6000ত দি দিছোঁ এইটো ইফালে A চেনেলত তো হৈ গ'ল ইফালে আৰু এতিয়া ছিংগল ল'টোৰ কাৰণে ইফালে গ্ৰুপত দিছোঁ 3 নম্বৰত তো ইফালে এইটো হ'ল ষ্টেঞ্জাৰৰ 5K আৰু ইয়াত এতিয়া বৰ্তমান B চেনেলত দি দিছোঁ চাব পাৰে আপোনালোকে 4ত দি দিছোঁ যিহেতু এইটোত মানে পেৰেল কানেকশ্যন নাই মই জানাৰ আৰু তো এতিয়া আমি ইফালে আৰু এটা দি দিলোঁ তো হৈ গ'ল এতিয়া এইটো কানেকশ্যন মানে ইয়াৰ গোটেইখিনি এতিয়া বৰ্তমান বেক চাইডৰ কানেকশ্যনখিনি হৈ গ'ল মই আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক তো চাব পাৰে তো ইফালে এটা দি দিলোঁ B চেনেলৰ মিক্সাৰৰ পৰা আহিছে আৰু এতিয়া ইফালে আমাৰ গোটেইখিনি কানেকশ্যন কৰা হৈ গ'ল তো মিক্সাৰৰ পৰা গোটেইখিনি চাব পাৰে আপোনালোকে দি দিলোঁ তো ইফালে লেফ্ট ৰাইটত এইটো দি দিছিলোঁ ইফালে গ্ৰুপত দি দিছিলোঁ গ্ৰুপত আছে ল' কানেকশ্যন ইয়াত আছে টপৰ কানেকশ্যন আৰু টপৰ এম্প্লিফায়াৰ চাব পাৰে আপোনালোকে ইয়াত দিছোঁ ডাইৰেক্ট মিক্সাৰৰ পৰা আকৌ ইয়াৰ পৰা এটা ওলাই পেলাই তো ইয়াত দি দিছোঁ এইটো কানেকশ্যন চাব পাৰে আপোনালোকে তো এইটো দি দিছোঁ জেক চাব পাৰে আপোনালোকে ইয়াৰ জেক কানেকশ্যনটো ইয়াৰ পৰা ওলাই গৈছে মানে তো বাকীখিনি গোটেইকেইটা হৈ আছে ইয়াত যিটো পেৰেল কানেকশ্যন নাই তাৰ কাৰণে এতিয়া দি দিছোঁ গ্ৰুপৰ পৰা ডাবল দি দিছোঁ A বিত তো ইফালে এইটোতো দি দিছিলোঁ চাব পাৰে আপোনালোকে গ্ৰুপ 1ৰ পৰা দি দিছোঁ ইয়াতে লোড তো বাকীখিনি আৰু গমেই পাইছে আপোনালোকে তো এইটো ইয়াত ডাইৰেক্ট আহিছে মিক্সাৰৰ পৰা চাব পাৰে আপোনালোকে এডাল আহি কিনে ইয়াত সোমাইছে এইটো
তো গম পালে আপোনালোকে এইখিনি তো এতিয়া আমি ধুনীয়াকৈ বাৰু চেক এটা কৰিম কেনেকুৱা লাগে আপোনালোকে ক'ব বাকী মাইক্ৰফোন কিবা কিবি চেক কৰিব লগা আছে অলপ ভিডিঅ'টো দীঘল হ'ব আৰু আপোনালোকে চাব বাকী এইটো আনবক্সিং কৰিব আছে এইটো ধুনীয়াকৈ চাম আৰু ইয়াৰ বিষয়ে যদি বেলেগকৈ ডিটেইলছত ভিডিঅ' লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব তো এতিয়া এইটো খুলিম তেনেকৈ আমি চেক কৰিও চাম মানে এইটো আনাৰ পৰা চেক কৰাই হোৱা নাই চাব পাৰে পূৰা টেপিং কৰা আছে চাব পাৰে আপোনালোকে খোলাই নাই মানে আজিলৈকে এইটো সময়ো পোৱা নাছিলোঁ তো ভাবিছিলোঁ চেক কৰা তেতিয়াখানে বুজাম তো এইফালে বহুত আৰু কিবা কিবি কৰিব লগা আছে চাব পাৰে গোটেই তাৰ হৈ গ'ল তো কাৰেণ্টবিলাক দি লওঁ তাৰপিছত লগ পাই আছোঁ চাউণ্ড চেকৰ সৈতে দেখাম আপোনালোকক আৰু এতিয়া গাইছ এইফালে আমাৰ চাউণ্ড চেক চলি আছে ধুনীয়াকৈ আৰু এইফালে আমাৰ ভণ্টিও চাগে ফটো উঠবৰ কাৰণে গৈ আছে আৰু এইফালে আছে আমাৰ ভায়ো এইফালে ধুনীয়াকৈ এতিয়া আমাৰ গোটেইখিনি কানেকশ্যন হৈ গ'ল আৰু এতিয়া আমি অক্সত বজাই আছোঁ মানে এইফালে অক্সত লগাই লৈছোঁ অক্স লাইন বনাই লৈছোঁ মানে মনিটৰত যিহেতু অক্সত লগা হৈ যায় তো তাৰ কাৰণে চেক কৰি আছোঁ আৰু ধুনীয়াকৈ তো এটা মই ধুনীয়াকৈ চাউণ্ড চেক শুনাই আছোঁ আপোনালোকক কেনেকুৱা লাগে কমেণ্ট কৰি দিব গাইছ তো অক্সত উঠাই দিওঁ মানে বহুতে 3 পেয়াৰৰ সাউণ্ড টেষ্ট লাগে বুলি কৈ আছিল তো আজি ফাইনেলি 3 পেয়াৰৰ সাউণ্ড টেষ্ট গাইছ শুনি লওক আপোনালোকে আৰু তাকে সাউণ্ড চেক কৰিলোঁ আৰু এতিয়া এইটো আনবক্সিং কৰি আছোঁ তো সাউণ্ড চেকটো আপোনালোকৰ যদি শুনি ভাল লাগিছে কমেণ্ট কৰি দিব আৰু এতিয়া এইটো এবাৰ খুলি পেলাই চাই লওঁ ঠিকে আছেনে বেয়া হৈ আছে মানে খানাৰ পৰা মই খুলি চোৱা নাই এইটো তেনেকৈ চাই লওঁ গাইছ চাব পাৰে আপোনালোকে এনেকুৱা ধৰণৰ এটা ফ্লেট কেছ আহে চাব পাৰে আপোনালোকে তো এইটো আছিল মোৰ আহুজাৰ আৰু এতিয়া এইটো হ'ল ডাইনেটিকৰ এইটো মানে ছিংগাৰৰ কাৰণেও বেষ্ট পাব্লিক মিটিং যিকোনোতে মানে ধামাকা চলি যায় জোৰ দিলোঁ আৰু চব চাউণ্ডৰ মালিকৰ লগত ডাইনেটিকৰ মাইক্ৰফোন আপোনালোকে পাবই এইটো খুলি চাওঁ তো ইয়াৰ লগত এখন আহে মেনু চাব পাৰে আপোনালোকে কেটলগ এখন আহে মানে চাব পাৰে আপোনালোকে এখন কেটলগ তো এইটো হ'ল ইয়াৰ মেইন মেচিনটো চাব পাৰে আপোনালোকে তো এতিয়া এইটো ইয়াত চাব পাৰে আপোনালোকে ইফালে চাব পাৰে আপোনালোকে এক্সেলাৰ দিয়া আছে দুইফালে দুডাল এণ্টনা দিয়া আছে ক'ব গ'লে এই দুডাল চাব পাৰে এই দুটা খাবলৈ নে আপোনালোকে বাকী আৰু এই দুটা চাব পাৰে আপোনালোকে আৰু এতিয়া এইটো আমি ধুনীয়াকৈ চেক কৰি চাম এইটো ডাইনেটিকৰ মাইক্ৰফোন চাব পাৰে আপোনালোকে আৰু এইটো যদি লাগে আপোনালোকক 10,000 টকাত আপোনালোকে য'ত হ'লেও পাই যাব আৰু এইটো বেষ্ট হয় মানে ছিংগাৰ প্ৰগ্ৰেমেই হওক বা নৰ্মেল যিকোনো প্ৰগ্ৰেমত আৰু ইয়াৰ লগত জেক টু জেক এডাল আহে চাব পাৰে আপোনালোকে এইটো জেক টু জেক আৰু এইফালে এডপ্টাৰ এডাল এডপ্টাৰ হয় চাব পাৰে আপোনালোকে আৰু ইয়াৰ ভল্টটো চাই দিছোঁ মই ইয়াৰ ভল্ট কিমান হয় চাব পাৰে আপোনালোকে 14 ভল্টৰ হয় এইটো 14 ভল্ট হয় এইটো আৰু এতিয়া আমি ধুনীয়াকৈ এইটো চেক কৰি চাম গাইছ হেল্ল' ফাৰ্ষ্ট নতুন মাইক্ৰফোন চেক কৰি আছোঁ
হেল্ল' হেল্ল' তো গাইজ মানে ষ্টেজত কেনেকৈ লেকচাৰ দিব দেখাইছোঁ লগত হ্যালো আজি আমার উপস্থিত বিখ্যাতমান ব্যক্তি আমার ইউটিউবার ইটস পাল ব্লগ হিমাংশু ডেকা এখন গোলাম গামোচাৰে মানে এনেকৈ আৰু গাইজ তো এইটো ঠিকে আছে আৰু এটাটো চাই লওঁ আৰু ঠিক আছে আমি মাইক্ৰফোনকেইটা ধুনীয়াকৈ চেক কৰি চালোঁ ডাইনাটেকৰ নতুন মাইক্ৰফোন যিটো নেকি G2X মডেল চাব পাৰে আপোনালোকে ইয়াতে লিখা আছে G2 চিৰিজৰ হয় আৰু চাউণ্ড চেকো কৰিলোঁ তো বহুতে কৈছিল 3 পেয়াৰৰ চাউণ্ড চেক লাগে বুলি তো আজি ফাইনেলি মানে 3 পেয়াৰৰ চাউণ্ড চেক শুনাই দিলোঁ আপোনালোকক ইফালে আছে 2 পেয়াৰ আৰু ইফালে দিছোঁ আমি 8 পেয়াৰ দিছিলোঁ তো বহাগ বিহুত ধুনীয়াকৈ এবাৰ মাৰিম আৰু সকলোৱে চাউণ্ডটো ভাড়া মাৰক ধুনীয়াকৈ মজাকৈ আৰু ভাড়াবিলাক মানে যা তাকে নাৰাখিলেও হ'ল আৰু ধুনীয়াকৈ ৰাখক আৰু এবাৰ ভাড়াটো বাদেই দিয়ক গাইজ বতৰে বহুত বেয়া বৰষুণ তাৰ কাৰণেতো মোৰ তিৰপাল কিনি লোৱা হ'লে বাৰু 6খনমান তিৰপাল হৈ গ'ল তো বৰষুণ নিদিলে হ'ল নহ'লে বৰষুণ দিলে কি হয় ফিল্ডখনটো বেয়া হ'ব এই বৰষুণটো ভিজিবই লগতে প্ৰগ্ৰেমো বেয়া হয় মানে তো এতিয়া চাই লওক তো ঘুমাব শাস্তি হয় বাৰু টোপনি নাহে ৰাতি তো ভিডিঅ'টো ইয়াতে শেষ কৰি দিওঁ যদি আপোনালোকে চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব তো সোনকালে দেখা পাব আপোনালোকে প্ৰগ্ৰেমবিলাকত ভিডিঅ' বনাম যদি লাগে কমেণ্ট কৰিব গাইজ যিমান পাৰে তেতিয়াহে ভিডিঅ' বনাম গাইজ তো বাই বাই